गुवाहाटी आसाम के नॉर्थ ईस्ट स्किल सेंटर के कोर्स ट्रेनर श्री उत्पल सैकिया के ट्रेन्ड छात्रों ने देश विदेश के 5-स्टार होटल्स में अपना करियर स्थापित किया है। मैं पारंपरिक कक्षा शिक्षण के बजाय व्यवहारिक उन्मुख दृष्टिकोण के साथ सीखने पर अधिक ध्यान केंद्रित करता हूँ। श्री सैकिया के प्रभावी प्रशिक्षण और उच्च कोटि के करियर गाइडेंस के लिए उन्हें राष्ट्रीय शिक्षक पुरस्कार 2024 से सम्मानित किया जाता है। श्री उत्पल सैकिया, नॉर्थ ईस्ट स्किल सेंटर, गुवाहाटी, असम। আর মানে নর্থ ইস্ট স্কিল সেন্টার গুয়াহাটির ফুড এন্ড বেভারেজ সার্ভিস বিভাগের এজন পাঠ্যক্রম প্রশিক্ষক। আসলে অনুভব বলে কলে এটা ভাষারে বুঝাব নোৱাৰা এটা অনুভব। মোৰ জীৱনৰ এই সাফল্যৰ অনুভৱ সদায় সুকীয়া হৈ থাকিব, কেতিয়াও ভবা নাছিলোঁ। দেশখনৰ সন্মানীয় ৰাষ্ট্ৰপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ হাতেৰে এই বঁটা গ্ৰহণ কৰিবলৈ পাই মই নথৈ আনন্দিত হৈছোঁ, খুব আপ্লুত হৈছোঁ। কেতিয়াও জীৱনত ভবা নাছিলোঁ যে মই কৰা 7-8 ঘণ্টা কামে মোক ইমান এটা ডাঙৰ সাফল্য দিব বুলি খুব ভাল লাগিছে। হয়, বহুতে ভাল লাগিল। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নিচিনা এগৰাকী জনপ্ৰিয় প্ৰধানমন্ত্ৰীৰ লগত মত বিনিময় কৰিবলৈ পাই আৰু বেছি ভাল লাগিছে যে সমগ্ৰ ভাৰতবৰ্ষৰ 82 জন শিক্ষকৰ ভিতৰত মই আন 7 জনৰ মাজত অসমৰ হৈ তেওঁৰ লগত মত বিনিময় কৰিবলৈ সুবিধাখন পালোঁ, খুবেই ভাল লাগিছিল। মই কেতিয়াও জীৱনত এই মুহূৰ্তখিনি পাহৰিব নোৱাৰিম, সদায় মোৰ বাবে এই মুহূৰ্তখিনি স্মৰণীয় হৈ ৰ'ব। কেতিয়াও আচলতে ভবা নাছিলোঁ যে মই ৰাষ্ট্ৰীয় শিক্ষক বঁটা লাভ কৰিম বুলি, কিন্তু এটা কথা সঁচা যে মই সদায় চেষ্টা কৰি গৈছিলোঁ মোৰ 100% দিবলৈ। মোৰ কৰিবলগীয়া কামখিনি সদায় ন্যায়িকৈ কৰি গৈছিলোঁ। ছাত্ৰ ছাত্ৰীসকলক মানৱ সম্পদ হিচাপে গঢ় দিবলৈ মই চেষ্টা কৰিছিলোঁ। কিমান দূৰ সফল হৈছিলোঁ মই জনা নাছিলোঁ, কিন্তু এতিয়া মই অনুভৱ কৰিছোঁ যে হয়তো চাগে মই ক'ৰবাত নহয় ক'ৰবাত অলপ সফল হৈছিলোঁ তেওঁলোকক মানৱ সম্পদ হিচাপে গঢ় দিবলৈ। সেইকাৰণে আজি মই এই সন্মানটো লাভ কৰিবলৈ সক্ষম হৈছোঁ। কৃতি শিক্ষক পাবলৈ কি কি গুণৰ অধিকাৰী হ'ব লাগে সেইখিনি ক'ব পৰাকৈ মই ইমান অভিজ্ঞ নহয় এতিয়া। এতিয়াও মই শিকি আছোঁ আৰু শিকিবলৈ বহুত আছে, কিন্তু এটা কথা সঁচা যে যিকোনো বৃত্তি বা কামক প্ৰথমতে শ্ৰদ্ধা কৰাটো খুবেই দৰকাৰ। আৰু ঠিক তেনেদৰে শিক্ষকতাও যোনটো বৃত্তি হয় আমি শ্ৰদ্ধা কৰাটো প্ৰয়োজন। মন প্ৰাণ এক কৰি পিনে কাম কৰি যাব লাগিব, তেতিয়া হয়তো সকলোৱে এদিন সাফল্যৰ দিন দেখি পাব। ছাত্ৰ ছাত্ৰীসকলক এটাই আহ্বান জনাম যে তেওঁলোকে চৰকাৰী চাকৰিৰ প্ৰতি যি মোহ আছে সেই মোহটো এৰি নিজৰ দক্ষতা অনুযায়ী বিভিন্ন স্কিল ডেভেলপমেণ্ট কোৰ্চৰ লগত জড়িত হৈ নিজৰ লগতে সমাজখনৰ আগবাঢ়ি যোৱাত সহায় কৰে যেন, সেইটোৱে মই আহ্বান জনাম আমাৰ ছাত্ৰ ছাত্ৰীসকলক। ধন্যবাদ। এতিয়া মানে ল'ৰাৰে দক্ষতা বিকাশ কেন্দ্ৰৰ পৰা ছিলেক্ট হৈ এতিয়া ৰাষ্ট্ৰপতি পুৰস্কাৰ পাবলৈ সক্ষম হৈছিলে, তাৰ কাৰণে মই বহুত গৌৰৱান্বিত। শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৰ পৰা যে সন্মান প্ৰদৰ্শন সন্মান ল'ব পাৰিছে তাৰ কাৰণে মই বহুত সুখী হৈছোঁ, বহুত গৌৰৱান্বিত হৈছোঁ, বহুত ভাল লাগিছে। আৰু শেষত প্ৰধানমন্ত্ৰীৰ লগত বাৰ্তালাপ কৰিছে, ইমান ভাল লাগিছে মোৰ আনন্দ চকুত, ইমানে মোৰ ভাল লাগিছে, এখনে চকা আনে আৰু ভাল লাগিলে মোৰ, সেইটো কাৰণে বহুত ভাল লাগিছে। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ পৰা যে তেওঁ কথা বাৰ্তালাপ কৰিছে, তেওঁৰ লগত ফটো উঠিছে, মোৰ বহুত গৌৰৱান্বিত। এখেত বহুত আশা আছিলে, এখেতে সৰুৰ পৰাই কৈ থাকে আমাৰ চিম্পল লিভিং হাই থিংকিং, ল'ৰাই সকলোৱে সদায় কয়, সদায় সেইটো কথা মনত ৰাখিবি, সদায় চিম্পল হ'বি, মই সেইটো কাৰণে মানুহজনৰ মোৰ বহুত দুখ লাগি আছে, তেওঁ যদি থকা বহুত দুখী হ'লেহেঁতেন, বহুত ভাল পালোহেঁতেন। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।